সমস্যাটো আমাৰ বান্ধৰে সমস্যা প্ৰত্যেকবাৰ বৰষুণ দিলে আমাৰ বান্ধ ভাঙি যায় আমি ধৰক হাজাৰ হাজাৰ মানুহবিলাকে ইমান কষ্ট কৰি বান্ধে আৰু পিছদিনা বৰষুণ আহিলে আকৌ লৈ যায় এই সমস্যা ডেইলি আমি বান্ধত আহিব লগা হৈছে খেতিপথাৰত আমি কাম কৰিব লগা মানুহটো ইয়াতে বান্ধত আহি ইয়াতে আছোঁ এয়ে আমাৰ মূল সমস্যাটো এনেকৈ পানীৰে সমস্যা সমাধানটো আমি স্থায়ী সমাধান হোৱাটো বিচাৰোঁ চৰকাৰে যাতে আমাৰ স্থায়ী সমাধান কৰি দিয়ে চিৰদিনৰ কাৰণে আমি নহ'লে ধৰক এটা ছিজনত বাৰিষা ছিজনত আমি 40-50 বাৰ বান্ধতে আহিব লগা হয় আমি কৰিম কাম পথাৰত কাম কৰিম কেতিয়া ধান ৰুম কেতিয়া সদায় বান্ধত আহি থাকিব লাগে এনেকুৱা সমস্যা হৈ আছে বাৰিষা দিনটো আমি পাৰ কৰিব লগা হৈ যায় প্ৰত্যেক দিন আহিব লগা হৈ যায় গতিকে আমি কেনে কৰি খাম ঘৰত আমাৰ কাম কৰা সুবিধা নাপাওঁ আমি বানত আহি থাকিব লাগিব এটা সৰু এটা বৰষুণ দিনে পাহাৰত বৰষুণ দিলে ভূটানত বৰষুণ দিলে আমাৰ বান একে কোবতে লৈ যায় গতিকে চৰকাৰে আমাক একদম গোটেই চিৰদিনৰ কাৰণে ব্যৱস্থাটো মিলাই দিয়ে নেকি পাৰিব ন পাৰিব বুলি আমি চৰকাৰৰ আগত আপত্তি কৰোঁ আমাক আৰু আমাক সুবিধাও কৰি দিয়ে যেন বুলি ভাবোঁ আৰু কেইবাবাৰো জনাইছোঁ বান কমিটিৰ তৰফৰ পৰা চৰকাৰক আমি আবেদন দিছোঁ তথাপিও এতিয়ালৈকে একো হোৱা নাই মানে আমি একো পোৱা নাই বুলি ভাবোঁ পোৱা নাই আৰু চৰকাৰে আমাক স্থায়ীভাৱে বান্ধটো বান্ধি দিয়ক বান্ধি দিয়ক পাকা বান্ধটো বান্ধি দিয়ক যাতে ইমান ৰাইজে যাতে দিনে ৰাতে কষ্ট খাব নালাগে আৰু স্থায়ী হওক সমস্যা সমাধান হওক এইটোৱে বিচাৰোঁ আমাৰ কালা নদী বুলি কয় আগতে মটকা কৈছিল এইটো বৰ্তমান আমি আমি এইটো বান্ধৰ দ্বাৰা 22টা গাঁও আৰু ধৰক পপুলেশ্যন 6-7 হাজাৰ মানুহৰ এইটো নিৰ্ভৰশীল আৰু এইটো বান্ধৰ দ্বাৰা Hey!